বতৰবিজ্ঞান কেন্দ্ৰৰ সতৰ্কবাণী। দেশত আগষ্ট মাহতকৈও ছেপ্টেম্বৰত হ'ব অধিক বৃষ্টিপাত। স্বাভাৱিক বৃষ্টিপাততকৈ আগষ্টতেই হৈছে 16% অধিক বৃষ্টিপাত। বানৰ বাবে দেশৰ ভিন্ন প্ৰান্তত অব্যাহত ভয়ংকৰ পৰিস্থিতি। প্ৰাণ গৈছে জীৱকুল, পশুকুলৰ স্থাৱৰ অস্থাৱৰ সম্পত্তিৰ সমান্তৰালভাৱে কৃষি শস্যৰো হৈছে ব্যাপক ক্ষতি। তাৰ মাজতে IMD-য়ে প্ৰকাশ কৰা এই তথ্যত স্বাভাৱিকতে চিন্তিত হৈ পৰিছে দেশবাসী। 2001 চনৰ পৰা পঞ্চমবাৰৰ বাবে আগষ্টত সৰ্বাধিক বৃষ্টিপাত। 1901 চনৰ পৰা 29 বাৰৰ বাবে আগষ্টত সৰ্বাধিক বৃষ্টিপাত। আগষ্টকো চেৰ পেলাব ছেপ্টেম্বৰে। দেশৰ প্ৰান্তে প্ৰান্তে হ'ব পাৰে প্ৰলয়ংকাৰী বান। ইতিমধ্যে ধাৰাষাৰ বৰষুণ আৰু ভূমিস্খলনৰ কবলত অন্ধ্ৰপ্ৰদেশ আৰু তেলেংগানা। শনিবাৰে ভূমিস্খলনৰ ফলত বিজয়ৱাড়াত 4 গৰাকী লোকৰ মৃত্যু হোৱাৰ খবৰ পোৱা গৈছে। অন্ধ্ৰপ্ৰদেশত মৃত্যুৰ সংখ্যা 8 জনলৈ বৃদ্ধি হৈছে। ব্যাহত হৈ পৰিছে স্বাভাৱিক জীৱন যাত্ৰা। বানৰ বাবে ব্যাহত হৈছে কেইবাখনো ৰেলৰ যাতায়ত। ব্যাহত হৈ পৰিছে বিজয়ৱাড়া বাৰংগল পথৰ ৰেল সেৱা। প্ৰায়বোৰ ৰেলপথ বুৰ গৈছে বানত। বাতিল হৈছে 6খন ৰেলৰ চলাচল। বিজয়ৱাড়া আৰু চিকান্দাৰাবাদৰ মাজত চলাচল কৰা উজনি মোৱা আৰু নামনি মোৱা 2খন ৰেল বাতিল হৈছে। একেদৰে গণ্টুৰ চিকান্দাৰাবাদ এক্সপ্ৰেছৰ চলাচল, চিকান্দাৰাবাদ শ্ৰীপুৰ কাজখানগৰ এক্সপ্ৰেছৰ চলাচল বাতিল কৰা হৈছে। ৰেলপথসমূহ পানীত বুৰ যোৱাত বন্ধ হৈ পৰিছে ৰেলকেইখনৰ চলাচল। বানৰ বাবে অন্ধ্ৰপ্ৰদেশ চৰকাৰে হেল্পলাইন নম্বৰো মুকলি কৰিছে। NDRF, SDRF বাহিনীয়ে ৰাজ্যখনৰ বিভিন্ন প্ৰান্তত উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে। নেশ্যনেল ডেস্ক ৰিপৰ্ট, News18, অসম নৰ্থ ইষ্ট। বতৰবিজ্ঞান কেন্দ্ৰৰ সতৰ্কবাণী। দেশত আগষ্ট মাহতকৈও ছেপ্টেম্বৰত হ'ব অধিক বৃষ্টিপাত। স্বাভাৱিক বৃষ্টিপাততকৈ আগষ্টতেই হৈছে 16% অধিক বৃষ্টিপাত। বানৰ বাবে দেশৰ ভিন্ন প্ৰান্তত অব্যাহত ভয়ংকৰ পৰিস্থিতি। প্ৰাণ গৈছে জীৱকুল, পশুকুলৰ স্থাৱৰ অস্থাৱৰ সম্পত্তিৰ সমান্তৰালভাৱে কৃষি শস্যৰো হৈছে ব্যাপক ক্ষতি। তাৰ মাজতে IMD-য়ে প্ৰকাশ কৰা এই তথ্যত স্বাভাৱিকতে চিন্তিত হৈ পৰিছে দেশবাসী। 2001 চনৰ পৰা পঞ্চমবাৰৰ বাবে আগষ্টত সৰ্বাধিক বৃষ্টিপাত। 1901 চনৰ পৰা 29 বাৰৰ বাবে আগষ্টত সৰ্বাধিক বৃষ্টিপাত। আগষ্টকো চেৰ পেলাব ছেপ্টেম্বৰে। দেশৰ প্ৰান্তে প্ৰান্তে হ'ব পাৰে প্ৰলয়ংকাৰী বান। ইতিমধ্যে ধাৰাষাৰ বৰষুণ আৰু ভূমিস্খলনৰ কবলত অন্ধ্ৰপ্ৰদেশ আৰু তেলেংগানা। শনিবাৰে ভূমিস্খলনৰ ফলত বিজয়ৱাড়াত 4 গৰাকী লোকৰ মৃত্যু হোৱাৰ খবৰ পোৱা গৈছে। অন্ধ্ৰপ্ৰদেশত মৃত্যুৰ সংখ্যা 8 জনলৈ বৃদ্ধি হৈছে। ব্যাহত হৈ পৰিছে স্বাভাৱিক জীৱন যাত্ৰা। বানৰ বাবে ব্যাহত হৈছে কেইবাখনো ৰেলৰ যাতায়ত। ব্যাহত হৈ পৰিছে বিজয়ৱাড়া বাৰংগল পথৰ ৰেল সেৱা। প্ৰায়বোৰ ৰেলপথ বুৰ গৈছে বানত। বাতিল হৈছে 6খন ৰেলৰ চলাচল। বিজয়ৱাড়া আৰু চিকান্দাৰাবাদৰ মাজত চলাচল কৰা উজনি মোৱা আৰু নামনি মোৱা 2খন ৰেল বাতিল হৈছে। একেদৰে গণ্টুৰ চিকান্দাৰাবাদ এক্সপ্ৰেছৰ চলাচল, চিকান্দাৰাবাদ শ্ৰীপুৰ কাজখানগৰ এক্সপ্ৰেছৰ চলাচল বাতিল কৰা হৈছে। ৰেলপথসমূহ পানীত বুৰ যোৱাত বন্ধ হৈ পৰিছে ৰেলকেইখনৰ চলাচল। বানৰ বাবে অন্ধ্ৰপ্ৰদেশ চৰকাৰে হেল্পলাইন নম্বৰো মুকলি কৰিছে। NDRF, SDRF বাহিনীয়ে ৰাজ্যখনৰ বিভিন্ন প্ৰান্তত উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে। নেশ্যনেল ডেস্ক ৰিপৰ্ট, News18, অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।